কিমান ডাঙৰ বিদ্ৰোহ হৈ থাকে। বিজেপি মানুহটো এতিয়া আমাৰ দললৈ আহি আছে, এই কেইদিনমানৰ ভিতৰত কেইবাজনো প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়কো অহাৰ কথা চলি আছে এই কেইদিনমানৰ ভিতৰত। উপনিৰ্বাচনৰ কাৰণে আপোনালোকে জানে যে পাঁচটা বিধানসভা সমষ্টিত ইতিমধ্যে আমি পাঁচখন সমিতি কৰি দিছিলোঁ, আৰু উপনিৰ্বাচনৰ হ'বলগীয়া চামগুৰি, বিহালী, বগাইগাঁও, চিডলি, ঢলাই আমাৰ পাঁচখন কমিটিয়ে খুব সক্ৰিয়ভাৱে দিনে নিশাই কাম কৰি আছে। আৰু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা সেই কমিটিকেইখনৰ লগত মণ্ডলভিত্তিক পৰ্যবেক্ষকো এ পি চি চিৰ বিষয়বীয়াসকলক দিছোঁ, আৰু আমি পূজাৰ পাছত আমি তাত ৰাজহুৱা সভাবিলাক আৰম্ভ কৰিম। ইতিমধ্যে বিহালীত আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই আৰম্ভ কৰিছে, বাকীকেইটা সমষ্টিটো আমি পূজাৰ পাছতে আৰম্ভ কৰিম। আৰু আমাৰ খুব সোনকালে আমাৰ যিটো মেম্বাৰশ্বিপৰ আমি প্ৰস্তুতি চলাই আছোঁ সেইটো আমি এই পাঁচটা সমষ্টিৰ পৰাই আৰম্ভ কৰিম। আমি কোনোবা এটা স্থানত আমি 1800 আমাৰ ডিজিটেল বাহিনীৰ সদস্যক লগ লগাই লৈ জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমি এই মাহতে অক্টোবৰ মাহত আমি মেম্বাৰশ্বিপটো আৰম্ভ কৰিম। পৰাপক্ষত আমি চেষ্টা কৰিম 20 অক্টোবৰ আগতে আৰম্ভ কৰিব। না, এপ আমাৰ ইতিমধ্যে বনাই হৈ গ'ল, এতিয়া আমি টেষ্টিং কৰি আছোঁ। আমি 10 তাৰিখৰ পাছত যিসকলে এপটো বনাইছিলে তেওঁলোকে আমাক ডেটটো ল'ব।